2022 বৰ্ষত আমি দ্বিতীয় বৰ্ষৰ নাজিৰটিং তামুলি পৰ্যটন উৎসৱ আমি আয়োজন সম্পূৰ্ণ হৈছে ইতিমধ্যে প্ৰস্তুতি আৰু মূল উদ্দেশ্যটো হৈছে আমি গ্ৰাম্য অৰ্থনৈতিক সবল কৰা আৰু একোটি আত্মসহায়ক গোটক আমি ইয়াত বিপুণি দিছোঁ আৰু তেওঁলোকৰ প্ৰতিটো গোটতে 10 গৰাকী গৈ থাকে মানে 1000 পৰিয়ালে ইয়াত সংস্থাপিত হ'ব আৰু নাজিৰটিং তামুলি পৰ্যটন ক্ষেত্ৰখনত আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লক্ষাধিক লোকালৈ আহে বহুত মানে আজি কেইবাটাও দৰ্শক ধৰি আৰু যোৱা বৰ্ষৰ পৰা আমি মই নিজে উদ্যোগ লৈছিলোঁ ৰাইজে সহযোগ কৰিছিলে আৰু ৰাইজৰ সহযোগিতাত ইতিমধ্যে নাজিৰটিং ন ৰূপত সম্পূৰ্ণ প্ৰস্তুতি হৈছে আৰু আমি আশা ৰাখিছোঁ ইয়াত এইবাৰ 20 লক্ষতকৈ অধিক লোক সমবেত হ'ব অন্তত জানুৱাৰী 1 তাৰিখৰ পৰা মাঘ বিহুৰ আগমুহূৰ্তলৈকে যোৱাৰ পৰা প্ৰায় 10-12 লক্ষ মানুহ হৈছিলে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 3 তাৰিখে ইয়াত উপস্থিত থাকিব আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ ডাঙৰীয়া 3 তাৰিখে ইয়াত উপস্থিত থাকিব আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ ইয়াত নৃত্য প্ৰদৰ্শিত হ'ব আৰু ইয়াত এই 1টি আত্মসহায়ক গোটৰ যিসকল মহিলা বা আমাৰ যিসকল পুৰুষ আছে তেওঁলোকে ইয়াত থলুৱা খাদ্য এটা বিক্ৰী কৰিব তেওঁলোকে নিজে প্ৰস্তুত কৰা কাপোৰ কানি ইয়াত বিক্ৰী কৰিব আৰু নিজে হাতে বোৱা কাপোৰ ইয়াত বিক্ৰী কৰাৰ ব্যৱস্থা আছে গতিকে আমি আশা ৰাখিছোঁ ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ ইয়াত সমাহাৰ ঘটিব আৰু বিশেষকৈ মৰাণ জনগোষ্ঠীৰ চাহ জনগোষ্ঠীৰ নেপালী জনগোষ্ঠীৰ লোকে বিশেষভাৱে ইয়াত বসবাস কৰে তেখেতসকলৰ যিখিনি গ্ৰাম্য অৰ্থনীতি তেখেতসকলৰ যথেষ্ট অৰিহণা আছে এই অঞ্চলত আৰু আমি আশা ৰাখিছোঁ যে গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ ক্ষেত্ৰখনত আমি নাজিৰটিং পৰ্যটন ক্ষেত্ৰখনে তেওঁলোকলৈ এটা সুবাৰ্তা কঢ়িয়াই আনিব আৰু যিহেতু আমি গ্ৰাম্য অঞ্চলৰ চাহ বাগিচা অঞ্চলৰ লোকসকলে যিখিনি আমাৰ গোট আছে এই গোটসমূহ অন্য প্ৰান্তত গৈ তেওঁলোকে বিশেষকৈ দোকান দিব নোৱাৰে বা নিজৰ যিখিনি নিজে প্ৰস্তুত কৰা সামগ্ৰী বিক্ৰী কৰিবলৈ অসুবিধা হয় সেইকাৰণে আমি ইয়াত সেই বজাৰখন আমি নিজে দিব বিচাৰিছোঁ আৰু আমাৰ কিতাপৰ দোকানো থাকিব আৰু কেইবাগৰাকী পৰিৱেশ কৰ্মী ইয়াত উপস্থিত থাকিব আৰু আমাৰ বিশেষভাৱে ইয়াত আমি এটা সম্পূৰ্ণ জুহামুক্ত আৰু নিচামুক্ত অঞ্চল হিচাপে আমি ইতিমধ্যে ঘোষণা কৰিছোঁ ইয়াত কোনেও মদ খাব দিয়া নহয় ইয়াত কোনেও ইয়াত মানে অন্য নৃত্য বা অন্য ধৰণৰ যি সমাজে নিবিচৰা কাম তেতিয়া আমি কৰিবলৈ দিয়া নাই আৰু ইয়াত কোনো বেলেগৰ পৰা দোকান ফেৰিঅলা বা অন্য কোনো ব্যক্তিগত দোকান হোটেল আমি বা মদৰ হোটেলে দিবলৈ দিয়া নাই ইয়াত সম্পূৰ্ণ আত্মসহায়ক গোটৰ দোকানী ইয়াত